অভিভাবকসকলে বিদ্যালয় সরকারি মাধ্যমৰ বিদ্যালয় ছাত্র ছাত্রী দিবলৈ অনীহা প্রকাশ করেছে। মেইন কারণটো সেইটো। আর দ্বিতীয় কথা হল কি, সরকারি মাধ্যমৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্রীসকলক অনাশৈক্ষিক কামত নিয়োগ করা হয়েছে। আমি বারে বারে কৈছো যে অসমৰ প্রাথমিক বিদ্যালয়ৰ শিক্ষকসকলক অনাশৈক্ষিক কামৰ পৰা বিৰত ৰাখক আৰু শিক্ষা ব্যৱস্থা উন্নতকৰণ কৰক। আমি চৰকাৰক আমি প্ৰতিশ্ৰুতি প্ৰদান কৰিছো যে আপোনালোকে ওলাই আহক, আমি সরকারি মাধ্যমৰ বিদ্যালয়সমূহ উন্নতিকরণ করার কারণে যিখিনি আপোনালোকক সহায় কৰিব লাগে আমি অসম ৰাজ্যিক প্রাথমিক শিক্ষক সন্মিলনী প্রস্তুত হৈ আছো। হয়, আমি বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে আমি ইতিমধ্যে গম পাইছো যে অসমৰ মাননীয় শিক্ষা মুখ্যমন্ত্রী মহোদয়ে যে বিভিন্ন মাধ্যমৰ জৰিয়তে তেওঁ কিছু বক্তব্য ৰাখিছে যে অসমৰ প্রাথমিক বিদ্যালয় বা অসমৰ শিক্ষক শিক্ষয়িত্ৰীসকলে পলমকৈ বিদ্যালয়ত যোৱা আৰু সোনকালে বিদ্যালয় এৰাৰ ক্ষেত্ৰত যিটো টেবলেটৰ ব্যৱহাৰ কৰা হৈছিল শিক্ষা হেতু এপ, এই শিক্ষা হেতু এপটো প্ৰদান কৰাৰ কাৰণে আমি একাংশ শিক্ষকে বেয়া পাইছোঁ বা 70% শিক্ষকে ভাল পাইছে, 30% শিক্ষক শিক্ষক শিক্ষয়িত্ৰী বেয়া পাইছে বুলি তেখেতে উল্লেখ কৰিছে। আৰু তেওঁ কৈছে যে এইবাৰ ইলেকশ্যনত যে ঠিক তেনেধৰণৰ একাংশ শিক্ষক শিক্ষয়িত্ৰীয়ে ভোট প্ৰদান কৰা নাই বুলি কৈছে। তেখেতে জানি লওক, আচলতে চৰকাৰখনৰ আমি একোজন অংশীদাৰ, গতিকে আমি ভোট প্ৰদান নকৰিলে এঘাৰগৰাকী তেওঁলোকৰ দলীয় সাংসদ জিকিব পাৰে নেকি বা 14গৰাকী সাংসদ জিকিব পাৰে নেকি? নিশ্চয় অসমৰ প্ৰতিগৰাকী জনসাধাৰণে ভোট প্ৰদান কৰাৰ ফলত হয়তো আজি সাংসদসকল নিৰ্বাচিত হৈছে। আমি আহ্বান ৰাখিব বিচাৰিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আচল কথালৈ আহক, আচল কথালৈ আহক। মানে কথাটো হ'ল কি যে টেবলেটটো, যিটো টেবলেট প্ৰদান কৰা হৈছে তেওঁলোকে ইনকোৱাৰী দিয়ক। ইনকোৱাৰী দি পেলাই যিসমূহ বিদ্যালয়ত টেবলেটে কাম কৰা নাই বুলি ইতিমধ্যে অভিযোগ দাখিল কৰা হৈছে সেইসমূহ বিদ্যালয়লৈকে তেওঁলোকৰ অভিজ্ঞ, তেওঁলোকৰ টেবলেট সম্পৰ্কত অভিজ্ঞ মানুহ পঠিয়াই দিয়ক। পঠিয়াই দি টেবলেটটোৰ আচলতে কি হৈছে প্ৰকৃতাৰ্থত তেওঁলোকে সেইটো ইনকোৱাৰী কৰি অনুসন্ধান কৰি পেলাই তেওঁলোকে এটা ৰিপৰ্ট দাখিল কৰক। দাখিল কৰাৰ পিছত যদি শিক্ষকসকলে মিছা কথা কৈছে, তেতিয়াহ'লে যিসকল শিক্ষকে মিছা কথা কৈছে বা মিছা আশ্ৰয় লৈছে তেওঁলোকৰ ওপৰত তেওঁলোকে শাস্তিমূলক ব্যৱস্থা লওক। তাত আমিতো সন্মিলনীয়ে কেতিয়াও বাধা প্ৰদান কৰা নাই। আমি কৈছোঁ যে এবৰ ক্ষেত্ৰত আমাৰ কোনো আপত্তি নাই, শিক্ষা হেতু এবক আমি আদৰণি জনাইছোঁ আৰু শিক্ষা হেতু এবৰ জৰিয়তে কি কৰিব বিচাৰিছে, বিভিন্ন তথ্য পাতি দিব বিচাৰিছে আমি আদৰণি জনাইছোঁ, স্বাগতম জনাইছোঁ। তাৰপিছতো যদি তেওঁলোকে এনেধৰণৰ মন্তব্য প্ৰদান কৰে তেতিয়াহ'লে অসমৰ শিক্ষকসকলৰ মন ভাঙি যাব। কাৰণ তেওঁ এটা কথা কৈছে যে 30% শিক্ষক শিক্ষয়িত্ৰীয়ে বিদ্যালয়লৈ পলমকৈ যায় আৰু সোনকালে বিদ্যালয়লৈ আহে। মই আপোনালোকক ন দি ক'ব পাৰোঁ যে আমাৰ কোনো শিক্ষক শিক্ষয়িত্ৰীয়ে বিদ্যালয়লৈ পলমকৈ নাযায়, 5 মিনিট আগতে যায়। কিন্তু প্ৰব্লেমটো হৈছে ক'ত, যে টেবলেটটোত আমি যেতিয়া এটেণ্ডেঞ্চটো দিব লাগে, টেবলেটটো যেতিয়া এটেণ্ডেঞ্চটো দিয়াৰ ক্ষেত্ৰত ঘূৰি থাকে, তেতিয়াহ'লে হয়তো সেই এটেণ্ডেঞ্চটো আধা ঘণ্টা পলমকৈ আহে। আৰু পলমকৈ অহাৰ ফলত যদি চৰকাৰখনে ভাবে যে তেখেতে আধা ঘণ্টা পলমকৈ আহিছে, সেই হেৰিটো, সেই যিটো আমাৰ অৱস্থা হৈছে এই অৱস্থাটো দূৰীকৰণ কৰে। আমাৰ যিটো সন্দেহ হৈছে যে আমি টেবলেটত উপস্থিতি দিব নোৱাৰাৰ কাৰণে মোক 30 মিনিট পলমকৈ উপস্থিতি দেখুৱালে নেকি চৰকাৰৰ ঘৰত, এই অৱস্থাটো তেওঁলোকে নিশ্চিতকৰণ কৰক। আৰু নিশ্চিতকৰণ কৰিলে আমাৰ কোনো শিক্ষক শিক্ষয়িত্ৰীৰ আপত্তি নাথাকিব। আৰু দ্বিতীয় কথা হ'ল কি যে আপোনালোকে গম পাইছে যে অসমৰ প্ৰাথমিক বিদ্যালয়ৰ চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহৰ দুৰৱস্থাৰ কথা, যে অসমৰ এনেও এতিয়া আমাৰ বহুত বিদ্যালয় মাটিয়া ব্লকৰে এতিয়াও 13-14খন বিদ্যালয় এজনীয়া বিদ্যালয়ৰে কাম কৰি আছে। আজি পাঠদান চলি থকা আজি 3-4 মাহ হ'ল, বড়ো মাধ্যমৰ কিতাপ পোৱা নাই, ইতিমধ্যে পৰীক্ষা আৰম্ভ হৈছে, পৰীক্ষাৰ তেওঁলোকে যিটো অভ্যাসন বহি, প্ৰেক্টিচিং বহি, এই বহীসমূহ আজিলৈকে দিয়া নাই। তেওঁলোকে সেইটো স্বীকাৰ নকৰে যে আমি চৰকাৰখনে যোগান ধৰিব পৰা নাই, এই কথাটো ৰাইজক নকয়। নকৈ পেলাই তেওঁলোকে এটা কথা কয় যে অসমৰ প্ৰাথমিক বিদ্যালয়ৰ বা চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল বিদ্যালয়লৈ পলমকৈ যোৱাৰ কাৰণে আমি যেন ক্ষোভিত হৈছোঁ এপটো দিয়াৰ কাৰণে। আমি বাৰ বাৰ কৈছোঁ মাননীয় শিক্ষামন্ত্ৰী মহোদয়, মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আমি শিক্ষা হেতু এপৰ বিৰোধী নহয়, আমি বিৰোধী নহয়, আমি শিক্ষা হেতু এপক আদৰণি জনাইছোঁ। আমি বিৰোধী টেবলেটটো কি মানদণ্ডৰ কি কথা মই নাজানিম, মই যিহেতু কোনো ইঞ্জিনিয়াৰ নহয়, হেৰি নহয়, এজন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক, গতিকে টেবলেটটো তেওঁলোকে পুনৰীক্ষণ কৰক। পুনৰীক্ষণ কৰি ৰাইজৰ মাজত কওক যে টেবলেটটো মানুহজন যোৱাৰ লগে লগে সন্মুখেদি গ'লে টেবলেটটোৱে এটেণ্ডেঞ্চ দিছে। কিন্তু টেবলেটটো লৈ যদি ক্লাছে ক্লাছে ঘূৰি থাকিব লাগে, 100 ছাত্ৰ ছাত্ৰীৰ উপস্থিতি লওঁ, যদি 1.5-2 ঘণ্টা পাৰ হৈ যায়, ছাত্ৰ ছাত্ৰী নিশ্চয় পাঠ্যক্ৰমত ব্যাঘাত জন্মি আছে। আৰু যাৰ কাৰণে এই অৱস্থাটো লৈ লক্ষ্য ৰাখি চৰকাৰী মাধ্যমৰ বিদ্যালয়ত আমাৰ অসমীয়া যিখিনি অভিভাৱক আছে, সেই অভিভাৱকসকলে বিদ্যালয়ত, চৰকাৰী মাধ্যমৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী দিবলৈ অনীহা প্ৰকাশ কৰিছে। মেইন কাৰণটো সেইটো। আৰু দ্বিতীয় কথা হ'ল কি, চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলক অনাশৈক্ষিক কামত নিয়োগ কৰা হৈছে। আমি বাৰে বাৰে কৈছোঁ যে অসমৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলক অনাশৈক্ষিক কামৰ পৰা বিৰত ৰাখক আৰু শিক্ষা ব্যৱস্থা উন্নতকৰণ কৰক। আমি চৰকাৰক আমি প্ৰতিশ্ৰুতি প্ৰদান কৰিছোঁ যে আপোনালোকে ওলাই আহক, আমি চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহ উন্নতিকৰণ কৰাৰ কাৰণে যিখিনি আপোনালোকক সহায় কৰিব লাগে আমি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী প্ৰস্তুত হৈ আছোঁ। আজি বিশেষকৈ আমাৰ অসমত বেছিভাগ বিদ্যালয় এজনীয়া বা দুজনীয়া,
তাত মেক্সিমাম ছাত্রছাত্রীক আমি এটেন্ডেন্স লওয়াতে এজন এজনকৈ এটেন্ডেন্স লওয়াতে কমেও আমাক এক দেড় ঘন্টা সময় লাগে। সেই সময়খিনি যে আমার ছাত্রছাত্রীর পাঠ্যক্রমের বিরত থাকে এই কথাখিনি সরকারে বুঝবল চেষ্টা করক। আমি এফর বিরোধিতা নহয়, আমি আগতেও কইছো আজিও কইছো এই এফে আমাক একো ক্ষতি করা নাই। আমি আগরপরাই নটারপরা স্কুল করছো, আজিও করে আছো। গতি মহোদয়ে আমার শিক্ষামন্ত্রী বা মুখ্যমন্ত্রী আমাক বিশ্বাসক লব লাগিব, যেহেতু আমি তেওঁলোকৰ কর্মচারী, আমি একো অবিশ্বাসের কাম নকরো। কারণ আমার এই এফে কিমানখিনি ক্ষতি করেছে তেওঁলোকে ইয়াতে ই চাওক, পর্যালোচনা করক, তেওঁলোকে ভালকে গমি চাওক যে কিমান ক্ষতি হয়েছে। আমি ইমান অভিযোগ দিয়ার পিছতে সরকারে নির্দেশনার উপর নির্দেশনা আমাক দিয়ে আছে, এটার পিছত এটা নির্দেশনা জাপি দিয়েছে, যার কারণে আমার বিদ্যালয় পরিচালনা করাত আমার বহুত অসুবিধার সৃষ্টি হয়েছে। আমি এই কথায় সরকারক অনুরোধ জানাইছো, তেওঁলোকে এইখিনি পর্যবেক্ষণ করক। এইখিনিয়ে আমার বক্তব্য।